দেৰি নকৰোঁ 28তম আচিক ওয়ানলা ফেষ্টিভেল উদযাপন কমিটিৰ সভাপতি সম্পাদক ডাঙৰীয়াসকল আৰু আচিক কালচাৰেল সোসাইটি সম্পাদক আৰু প্ৰেসিডেন্ট ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি আজি 3 দিন ধৰি সদৌ কাৰ্বি আংলঙৰ পৰা এই বিথুন ৰেংখামা অঞ্চলত ওয়ানলা ফেষ্টিভেলত উপস্থিত হোৱা কালচাৰেল ট্ৰুপছ সকল আৰু আজি এই সাংস্কৃতিক সন্ধিয়াত আজি ইয়াতে গান গাবলৈ যে গায়ক আহিছিলে জিতুপন বৰা ডাঙৰীয়াকে আদি কৰি উপস্থিত যুৱক আৰু আজি আমাৰ ওসি ডাঙৰীয়া দুজন আছে আৰু আইচিও আছে সকলোলৈ মই পোনপ্ৰথমে নমস্কাৰ যাচিছো কাৰণ তেখেতসকল আমি যোৱা বছৰৰ ইয়াতে সাংস্কৃতিক সন্ধিয়া মুকলি কৰিবলৈ আহিছিলোঁ এইবাৰ আমি এই সাংস্কৃতিক সন্ধিয়াত মুকলি কৰিবলৈ আহিছোঁ মোৰ ভাগ্য বুলি মই ভাবিছোঁ গতিকে মই আপোনালোকক যে আচিকসকলক একটা অনুৰোধ কৰিব বিচাৰিছোঁ আমাৰ কৃতি সংস্কৃতিবোৰ আমি সদায় ধৰি ৰাখিব লাগিব আমাৰ যদি কৃতি সংস্কৃতি যদি আমি হেৰাই গ'লে আমাৰ অস্তিত্ব বা আইডেন্টিটিবোৰ হেৰাই যাব গতিকে মই আপোনালোকক অনুৰোধ কৰিব বিচাৰিছোঁ আমাৰ যদি কালচাৰ বস্তু যদি আমি হেৰাই যায় বা আমি কালচাৰেল কামবিলাক যদি আমি কৰিব মানে ভয় কৰে লাজ কৰে তেতিয়াহ'লে আমাৰ জাতিৰটো আমি আইডেন্টিটিটো নাইকিয়া হ'ব গতিকে আজি মই ধন্যবাদ দিব বিচাৰিছোঁ যে সাজেন্দ্ৰ চাংমাসকলে ইমান কষ্ট কৰি ইয়াতে ফেষ্টিভেল ইয়াতে এই মঞ্চতে দুবাৰকৈ পাতিছিলে গতিকে মই এনেকুৱা উঠি অহা যুৱক যুৱতীসকলে মানে আহিবলগীয়া দিনবোৰ এনেকুৱা যদি আপোনালোকে কষ্ট কৰে আমাৰ আইডেন্টিটিবোৰ যদি এনেকুৱা যদি উঠি অহা যুৱক যুৱতীসকলক যদি আমি পুনৰাই কৰিব কৰে যাতে কৰে তাকে মই সকলোলৈ অনুৰোধ কৰিছোঁ গতিকে মই বেছি বহলাই নকওঁ গতিকে মই ইমানতে কৈ মই আজি সাংস্কৃতিক সন্ধিয়া মুকলি কৰিছোঁ বুলি মই ঘোষণা কৰিছোঁ ধন্যবাদ মই এতিয়া আপোনালোকে আমাক ভাবিব যে মোক ভাবিব আমিও মানে যেতিয়া বেকাত থাকোঁতে গাৰো গান হওক গাৰো নাচ হওক আমি একেলগে গাৰো আৰু কাৰ্বি আমি মিলি জুলি আমি সদায় ফেষ্টিভেলত আমি একেলগে নাচে গানো গায় গতিকে আপোনালোকেও মানে এনেকুৱা যে আমাৰ কাৰ্বি ফেষ্টিভেলতো প্ৰায় মানুহে মিলি জুলি মানে কাৰ্বি গানো গায় কাৰ্বি নাচো মানে পুৰণা নাচ গানবিলাকো কৰে গতিকে আমি সেই তেতিয়াত আমিও অলপ অলপ মানে অলপ নহয় বহুত নাচিছিলোঁ গাৰো ফেষ্টিভেলতো আমি বহুত নাচিছিলোঁ আগতে এতিয়াহে সব পাহৰি গ'ল গতিকে ভৱিষ্যতটো আমি পাহৰিব নালাগে গতিকে মই একটা আপোনালোকক যে আগত পুৰণা আমি যে একটা তেতিয়া নাচিছিলোঁ এইটো গানটো আমি অলপ গাই শুনাই দিম হ'বনে সেই তেতিয়া আমি নাচিছিলোঁ যে ৰাৰা না আৰা আমি গঞ্চান মেহাৰা আমি গাই ৰাৰা না আৰা আমি গঞ্চান মেহাৰা চিগিতা মরুনা চিঙ্গা এটা গান আছে না আছে আৰু
আছে তেতিয়া আমি এই ওচৰত থুপে গাইছিলে বহুত নাচিছো আমি আয়ুমকি শিকিবা আতা এইটো গান আমি বহুত নাচিছিলো গতিকে আপোনালোকে এইবিলাক হেৰুৱাব নালাগে আমিও নেহেৰুৱাওঁ গতিকে আপোনালোকক সকলোলৈ মই ধন্যবাদ যাচিছো নেতেলা কাগম Sani Nandan भी बिना कथा आनंद चला काट से ये सारे मतलब मुझे हर बिल्कुल जन रखे जगह लगता है सो